গুড ইভিনিং ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভালে। মোৰ প্ৰথম মিনি ভ্লগটিলৈ স্বাগতম জনাইছোঁ সকলোকে। এয়া এইখিনি হ'ল বৰা চাউল আৰু এইখিনি মই ৰাতিপুৱাই তিয়াই থৈছিলোঁ আৰু আজি মই বনাবলৈ লৈছোঁ টপলা ভাত। এয়া বৰা চাউলখিনি এনেদৰে ভালকৈ ধুই মেলি লৈ ল'লোঁ আৰু এইফালে লৈছোঁ কলপাত। এয়া দেখিছে কলপাতত এনেদৰে দি লৈছোঁ আৰু এতিয়া এইখিনি মই বান্ধি ল'ম। অলপ লুজকৈ বান্ধিব লাগিব যিহেতু এইটো বইল কৰাৰ পিছত সিজি যাব আৰু বহুত বেছি নহয়। এয়া দেখিছে মই ছয়টা মাত্ৰ বান্ধি লৈছোঁ আৰু এইফালে জ্বলাই লৈছোঁ জুই। চাওক কিমান ধুনীয়াকৈ জুই জ্বলিছে। আৰু এনেদৰে কেৰাহী এটাত পাতি লৈ পানী অলপ দি ইয়াত টপলাকেইটা দি দিছোঁ আৰু এতিয়া মই এইখিনি কমচে কম 20-30 মিনিটমান বইল কৰি ল'ম আৰু তেতিয়াই হৈ যাব। এয়া দেখিছে মোৰ হৈ গ'ল টপলা ভাত আৰু দুইজনৰ কাৰণে পাৰি লৈছোঁ। এইফালে লৈছোঁ ঘৰৰ বিন আৰু সৰু আলু ভাজি। তো এতিয়া জুতি লৈ চাম। এয়া দেখিছে মই খাই আছোঁ আৰু খাবলৈ সঁচাকৈ বহুত বেছি সোৱাদ হৈছে। গতিকে আপোনালোকেও এনেদৰে খাব আৰু জনাব কেনেকুৱা লাগিছে। তো আজিৰ এই মিনি ভ্লগটিৰ পৰা বিদায় লৈছোঁ। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে চাই থাকক মোৰ ইউটিউব চেনেল। আৰু এনেদৰে টপলা ভাতখিনি বনাই লৈ এসপ্তাহলৈকে ৰাখিব পাৰে আৰু ৰাতিপুৱাৰ ব্ৰেকফাষ্ট ধুনীয়াকৈ হৈ যায়। কিবা অকণ ভাজি লৈ খাই দিলে একবেলা আৰামছে থাকিব পাৰি। তো আজিলৈ বাই। পুনৰ লগ পাই আছোঁ নতুন এটা মিনি ভ্লগ লৈ। তো আজিলৈ বাই।